কম দামি লম ললে ভাল এটাই লম আৰু ঠিকে আছে আজিকালি পাবজি চাবজি খেলিব লাগে তো উপি মু মেচ এখন আছিলে এই তোৰ মই মেচ এখন খেলিলো দেই ইমান দিনৰ মই লগ পাইছিলো এই পাটিবি ৰনা ইটো মানে যদি মই লো চাবি কিন্তু কৰিছো মই তো তই কথা মন নকবি কিন্তু তই মোতকৈ কওঁ হয় আমলে দেখা কথা নকবা ঐ ভাই হ'ব মনে মনে থাক বা এইটো আকৌ কেনেকুৱা গেম দেই মোৰ লগৰডালে ফোন কৰিব লাগিব এই দে না বে ঐ এই মোৰ পিছনে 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 কি হ'ল পাবজিটো নাহা হ'ল যে কি বেন কি কবে কি হ'ল পাবজি বোলে বেন হৈ গ'ল হেই টিকটকে বেন হৈছিলে এই পাবজি বেন হৈ গ'ল এইমাত্ৰ কৈছে আকৌ মোক চেট কি হ'ব বে এতিয়া এই ভাই কি হ'ল বে পাবজিটো নাহা হ'ল যে কি হব এতিয়া আও নাহে ইয়াত কই বেদনা লাগে নে ওই জন্মনি জীবনত শান্তি নহব কি জানি মাইকি বুলি কয় ওই কথা ভালকে কবি কিন্তু তোক মই কৰিছো কথা ভালকে কবি তো কি হল তো কিন্তু লাইফত কেতিয়াও ফ্রি ফায়াৰ নেখেলো পাগ পাগে থাকিব তোমালোকৰ খালি
পাবজি ফ্রি ফায়ার ঘেন্টা গেমিয়া দরমাসে যদি আহিবি ফিল্ডত রিজার্ভত ফুটবল খেলিম আহিবি দরমাসে যদি মনত পৰে দিয়াচোন তোমালে আহা পাবজি বেন হোৱা কথাটো নহয় আকৌ তুমি সেইটো কথালে কিয় গলানো হে আহা না আকৌ ঘূৰি আহা নালাগিব কিয় এই আকৌ আগৰ নিচিনা আমি দুয়ো কথা পাতিম কিয় এই একো নহয় আহা না চবে বাঘ আজি মিকুই হৈ গল বে বাঘ আজি তই মিকুই হৈ গলি বে আছি মদ আরে ভাই পাবজি তো খেলিমি না ঐ তই জাননে তই কি কৰিবলৈ ওলাইছিলি কি কৰি আছ এইবোৰ তই তোৰ খবৰ আছে নে তই কি কৰিবলৈ ওলাইছ ইমান ডাঙৰ এটা সিদ্ধান্ত তই কেনেকৈ ল'ব পাৰিলি তই তোৰ মা দেউতাৰ কথাও অকণমান নাভাবিলি সৰুৰ পৰা তোৰ লগত একেলগে ডাঙৰ দীঘল হ'লো একেলগে পঢ়িছিলোঁ খেলিছিলোঁ তই আমাৰ কথা এবাৰ নাভাবিলি বাদ দে আমাৰ কথা তই তোৰ মা দেউতাৰ কথাটো এবাৰ ভাবিব লাগিছিল কেনেকৈ ল'ব পাৰিলি তই ইমান ডাঙৰ হৈছোঁ মই তই কিহৰ কাৰণে তই পাগল হৈছ পাবজি একমাত্ৰ মই পাবজি কাৰণে পাগল হৈছো এই সাধাৰণ এটা গেমৰ কাৰণে তহঁতক মানে মোক বুজাই লাইফ হয় এইটো পাবজি মোৰ লাইফ হয় চা ভাই দেশখনৰ কাৰণে এজন জোৱানে নিজৰ জান দিব পাৰি আছে তই দেশখনৰ কাৰণে এটা এপ ডিলিট কৰিব নোৱাৰ তই জাননে নাজান এইটো এই এপটোৰ পৰা এখন দেশে আমাৰ দেশখনৰ পৰা কিমান ডাটা লৈ আছে
সেইখন দেশ যিখন দেশে আমাৰ দেশক কেইবাৰ আক্ৰমণ কৰিছে এতিয়াও লাগি আছে। এজন জোৱানে যদি নিজৰ জান দিব পাৰে দেশখনৰ কাৰণে, তই সাধাৰণ এটা এপ ডিলিট কৰিব নোৱাৰ, এটা গেম ডিলিট কৰিব নোৱাৰ? নোৱাৰো মই, তোক কিমান বুজাম, এইবিলাক এটা এটা গেম আৰু এইবোৰ খেলি তই কি পাবি? ঘৰৰ চুকত বহি, ৰাস্তাত দোকানৰ চাঙত বহি এইবিলাক গেম খেলাতকৈ তই যা না ফিল্ডত যা, ফুটবল খেল, ক্ৰিকেট খেল, এনেকুৱা গেম খেল, ঘৰৰ লগতে গোটেই গাঁওখনৰ লগতে গোটেই দেশখনৰ না পৃথিৱীত উজ্বলাই আন। এইবিলাক এইবিলাক বাদ দে, যিটো হ'ল হ'ল, আৰু গেম এটা গেমহে নাইকিয়া হৈছে, এনেকুৱা আৰু কিমানটা গেম উলিয়াব ঠিক নাই, বাদ দে এইবিলাক, অলপ কথাবিলাক ভাবি চা। নোৱাৰো মই, বাদ দিব নোৱাৰো, একো নাই, এইবিলাক বাদ দে, ব'ল আজি খেলিবলৈ যাম ব'ল। তই জাননে বাহিৰত ওলাব নোৱাৰা হৈছোঁ, চবেই ট্ৰল কৰে মোক, ফেচবুক হোৱাটছআপ একো বাকী নাই, আনকি লগৰবোৰো কি ক'ম, মানে আজিকালি চব মানে কিবা এটা সামান্য এটা কথা ওলাবহে লাগে, ফেচবুক হোৱাটছআপ মানে গৰম আৰু, আৰু এই লগৰবোৰ এইবোৰতো এক নম্বৰ, মানে মুখদি মানে মোৰ ক'ব নোৱাৰা শব্দ ওলাই আহে ইহঁতৰ মানে। আৰু শুন, এই মানুহৰ কথাবোৰ বাদ দে, ইহঁতবোৰ এনেকেই দেখিব, কুকুৰবোৰে সদায় ভুকিবোৰ, আৰু তই মানুহৰ কথাৰ কাৰণে তই ইমান ডাঙৰ এটা সিদ্ধান্ত ল'ব ওলাইছিলি হে, তই ঠিকেই কৈছ, এইবোৰৰ কথা বাদ দে, ইহঁতক এই কুকুৰবোৰৰ পিছফালে ভুকি আছে, ইহঁতক ভুকি থাকিবলৈ দে, যেতিয়া মুখখন বিষাব সিহঁত নিজে নিজে মনে মনে থাকিব, বাদ দে এইবোৰ। আৰু এই এইকেইটা আমাৰ এইকেইটা এইকেইটাক দি আছোঁ মই, ৰহ কণ্টেক্ট। হেল্ল' ক'ত আছ নহয়, ইমিডিয়েট আছোঁ, মই এইবিলাক নাজানো তই ইহঁতৰ ঘৰলৈ আহ, জলদি আহ, মই ইয়াতে আছোঁ, আহ, মই তই অলপ সময় গেমটো বাদ দি আহিব নোৱাৰ নেকি, ইম্পৰ্টেণ্ট কথা আছে, তই জলদি আহ, আমি ইয়াতে আছোঁ, তই জলদি আহ, 5 মিনিটৰ ভিতৰত ইয়াৰ পৰা আহি। ইমান সময় লাগে আহোঁতে হে, গেম খেলি খেলি আহিছোঁ যে, বা গেম মানে হাতৰ পৰা নাযায় আৰু, নাযায় ও, কি ধুনীয়া গেম, কোনদিনা তহঁততো পাবজি নিচিনা বেন হ'লেও খুব ভাল পাম মই। শুন কথা এটা শুন, তোক কিহৰ কাৰণে মাতি আনিছোঁ তই কথাটো শুন, কোৱাচোন, তই জাননে সি কি কৰিবলৈ ওলাইছিলে? নাজানো, আৰু যদি 2 মিনিট যদি দেৰি কৰাহেঁতেন ইয়াক আমি লগ নাপালোহেঁতেন, ক'ৰবালৈ যাব নেকি, ফুটবল তোৰ চব সময়, কথাবোৰ অকণমান ছিৰিয়াছলি ভাবিবিচোন, ওপৰত এডাল কি ওলমি আছে দেখিছ, যদি মই আহি নাপালোহেঁতেন নহয় এইডাল অকলে ওলমি নাথাকিলেহেঁতেন, লগত সিও ওলমি থাকিলেহেঁতেন, আৰু তহঁতে কি হৈছে মানে তহঁতৰ মই কথাবোৰ বুজি পোৱা নাই, সি পাবজি খেলে তই ফ্ৰী ফায়াৰ খেল, কি হ'ল, গেম দুটাহে বেলেগ, বা তহঁতৰ মানে এনেকুৱা ৰিয়েক্ট যেন তহঁতৰ দেশেই বেলেগ, জাতি ধৰ্ম বেলেগ, সকলো বেলেগ তহঁত, আৰু আজি পাবজিটো বেন হ'ল কাৰণে তই হাঁহি আছ, কালি যদি তহঁতৰ ফ্ৰী ফায়াৰটো বেন হৈ যায় তেতিয়া কি কৰিবি? কিবা এটা কমেণ্ট দিয়াৰ আগত মানুহক এবাৰ ভাবি চাবি, সেই কমেণ্টটো দিয়াৰ পিছত মানুহজনে কেনেকুৱা ৰিয়েক্ট কৰিব, মানুহজনে কি কৰিব এবাৰ হ'লেও ভাবি চাবি, মুখখন আছে বুলি যেতিয়া তেতিয়া যি টি বকি নিদিবি, যিটো ছিটুৱেশ্যনত তাক মই দেখিছোঁহি নহয়, মই ভাবি কোন পোৱা নাই যে মই যদি আৰু 1 মিনিটো দেৰি কৰাহেঁতেন তাক, তহঁতকতো মানে বুজাই লাভ নাই। বেয়া চেয়া নাপাবি আৰু, চৰি, এ হ'ব দে, বন্ধুৰ মাজত এইবোৰ হয়েই আৰু, হৈ আবেলি ওলাবি ফুটবল খেলিব যাম, এই আকৌ আগৰ লাইফ ষ্টাৰ্ট, গম পালি, এতিয়াই কৰিব লাগিব আৰু, এতিয়াহে ভাল লাগিছে, বন্ধু আমি আজি মানে খেল হ'বই আৰু, মনলে উভতি আহে লৰালি, তোৰে মোৰে এটি এটি ধেমালি, আছিলো তোৰে মৰমতে খেলি।